যে ছমাহতে এটা গাহৰি 2 কুইণ্টেল কৰিব পাৰি বা 70-80 কেজি কৰিব পাৰি, 1.5 কুইণ্টেল কৰিব পাৰি। আচলতে আপোনাৰ মতে এই কথাটো কেনেকুৱা, কিমান সত্যতা আছে ইয়াত? এতিয়া মই ক'ব গ'লে চাওক, যদি মই যিখিনি মই আজি নতুন ফাৰ্ম এখনলৈ পোৱালি নিলে কেনেধৰণে যত্নবোৰ ল'ব লাগে, কি ভুল কৰিব নালাগে ফাৰ্ম আৰম্ভ কৰোঁতে? নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আমাৰ চেনেল সফলতালৈ। দাদা নমস্কাৰ। নমস্কাৰ। পোনপ্ৰথমে আপোনাক আমাৰ ইউটিউব চেনেল সফলতালৈ স্বাগতম জনাইছোঁ। দাদা আজি আহিলোঁ আপোনাৰ ফাৰ্মখন চাওঁ বুলি। আপুনি কেনেধৰণে গাহৰিবিলাক পোহপাল কৰিছে, কেনেধৰণে যতন কৰিছে আৰু কিমান দিনৰ পৰা আপুনি গাহৰি ফাৰ্মখন আৰম্ভ কৰিছে এনেধৰণে বুলি আপোনাৰ গাহৰি ফাৰ্মখন চাব পৰা যাব নিশ্চয়। দাদা আপোনাৰ পৰিচয়টো আৰু ঠিকনাটো এবাৰ জনাবচোন। নমস্কাৰ, মোৰ নাম শ্ৰী সঞ্জীৱ গগৈ, মোৰ ঘৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট জয়পুৰ কেন্দ্ৰগুৰি। হয় হয় দাদা, আপুনি ফাৰ্মখন কেতিয়াৰ পৰা আৰম্ভ কৰিছে? মোৰ আজি 18 চনৰ পৰা কৰিছোঁ। মই 18 চনৰ পৰা কৰিছে ন? হয় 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 দাদা, আপোনাৰ এই যে ফাৰ্মখন আপুনি আৰম্ভ কৰিলে কিমানমান টকা খৰচ কৰি পেলাই আপুনি এই ফাৰ্মখন আৰম্ভ কৰিছিলে প্ৰথম অৱস্থাত? টকা মানে চব এতিয়া ক'ব গ'লে ফাৰ্মখনতে 9-10 লাখ টকা লাগিছে। হয় হয় মানে মই একেচাৰে বনোৱা নাই বাৰু, মই এটা পাৰ্টকৈ বনালোঁ। হয় হয় টোটেলি সিমানো খৰচা হ'ল আৰু। মানে একেবাৰে আৰম্ভণিতে আপোনাৰ কিমানমান প্ৰয়োজন? আৰম্ভণিতে মোৰ পোৱালি ছোৱালী আনি 5-6 লাখ মান টকা লাগিছে। 5-6 লাখ মানৰ পৰা আৰম্ভণি কৰিছে। বৰ্তমান আপোনাৰ ফাৰ্মখনত কিমানমান গাহৰি আছে দাদা? এতিয়া সৰু ডাঙৰ লগাই 100 ওপৰতে হ'ব। 100 ওপৰতে আছে ন? হয় হয় বছৰেকীয়া হিচাপত যদি আপুনি চাবলৈ যায় কিমানমান টকাৰ ইনকম হয় আপোনাৰ এই ফাৰ্মখনৰ পৰা? মোৰ ইনকম বুলি তেনেকৈ মই হিচাপ কৰা নাই, তথাপি হ'ব 4-5 লাখ টকাটো বছৰি হ'ব লাগে। হয় হয় দাদা, আপুনি খাচী গাহৰি বিক্ৰী কৰে? খাচী গাহৰি খুব কম এতিয়া ৰাখিছোঁ বৰ্তমান, মানে মোৰ পোৱালি প্ৰডাকশ্যন হয়। পোৱালি আপোনাৰ বেছিকৈ হয় দাদা। আপুনি খাচী গাহৰিটো যিহেতু এটা দুটা বিক্ৰী কৰে, এই খাচী গাহৰিটো আপুনি কেনেধৰণে বিক্ৰী কৰে? গোটাগুটিকৈ বিক্ৰী কৰি দিয়ে নে কেজি? নাই, মই গোটাকৈ বিক্ৰী নকৰোঁ, মই লাইফ ৱেটত বিক্ৰী কৰোঁ। নহ'লে বাৰু ওচৰৰ হোটেল বেপাৰী আছে, সিহঁতে কাটি মেলি ড্ৰেছিং চেছিং নিজে কৰিব আৰু তাৰ এটা ৰেট দিয়ে, তেনেকৈ বিক্ৰী কৰোঁ। মই কিন্তু এনেই চাই চিতি মানে তেনেকৈ বিক্ৰী নকৰোঁ। এনেই লাইফ ৱেটৰ বৰ্তমানৰ দাম কি হৈ আছে এতিয়া? লাইফ ৱেটৰ আমাৰ বৰ্তমান কমিলে, আমাৰ ওচৰ পাজৰে এনেইতো 400 টকা হৈছিলে, এতিয়া 360 চলি আছে। গৰ্ভৱতী হৈ থকাৰ পৰা পোৱালি দিয়ালৈকে আপোনালোকে কেনেধৰণে যত্নবোৰ লয়? যত্ন মানে চব ক্ৰছ দিয়ালোঁ, ক্ৰছ দিয়াৰ পিছত আৰু তেখেতক ধৰি লওক আপুনি, এতিয়াতো মই আইৰণ চাইৰণ দিয়া নাই মাকবিলাকক, মানে পোৱালিবিলাক দিয়া হয় আৰু কেলছিয়াম খুৱাব লাগে। মই কেলছিয়াম খুৱাওঁ, মই খুব বেছিকৈ কণী দিওঁ। তাৰপৰা আৰু লিভাৰ টনিক, মানে ডেইলি বুলি নহয়, 5-6 দিন দিলে আকৌ বন্ধ কৰিলোঁ। এনেইতো 114 দিন পোৱালি দিয়েই, 14-15 দিন লাগে আৰু কিছুমান 2-3 দিন বেছিও হয়, এনেকুৱা আৰু।
পোৱালি দিয়াৰ পিছত পোৱালিবিলাকক আপোনালোকে কেনেকৈ যত্ন পোৱালি 4 নম্বৰ দিনাখন বা 5 নম্বৰ দিনাখন আইৰণ মাৰিলোঁ, এদিন ৰখি পিনে আকৌ বি কমপ্লেক্স, হয় হয়, তাৰপৰা আকৌ 9 নম্বৰ দিনাখন মাৰিলোঁ, আকৌ এদিন ৰখি পিনে 10 নম্বৰ দিনাখন, 3টা মানে 6টা ইঞ্জেকশ্যন মাৰোঁ, তাৰপৰা আকৌ 20-25 দিন হোৱাৰ লগে লগে এটা পেলু দৰৱ দিওঁ, তেনেকৈ। বছৰি কিমানটামান পোৱালি বিক্ৰী কৰা হয় দাদা আপোনাৰ? মই এই মাহটোত অলপ কম আছে, মানে বাকী দুবছৰটো মই 30জনীয়া 10 টাকৈ ধৰিলেও 600, 35জনী মাক আছিলে, হয় হয় হয়, মানে 600 মানে 600-500 তেনেকৈ আৰু। হয় হয় হয়, দাদা বৰ্তমান আপোনালোকৰ ফাৰ্মৰ পোৱালিবিলাকৰ দামটো কিমান হৈ আছে এতিয়া? দাম মই 6,500টাকৈ বিকিছোঁ। 6,500টাকৈ আপোনালোকে বিকি আছে নহয় জানো? হয় হয়, দাদা আপোনালোকৰ ফাৰ্মৰ পৰা কোনোবাই যদি পোৱালি নতুন এখন ফাৰ্মলৈ নিব বিচাৰে, তেখেতলোকে নিয়াৰ মাত্ৰকে কেনেধৰণে যত্নবোৰ ল'ব লাগে আচলতে? নিয়াৰ মানে প্ৰথম চব ইয়াৰ পৰা নিয়াৰ লগে লগেতো এনেই ভেকচিন চেকচিন চব মৰাই থাকে। হয় হয় হয়, এই 3-4 মাহলৈকে একো কৰিবই নালাগে। হয় হয়, খালি অলপ ঠাণ্ডা পাব দিব নালাগে ঠাণ্ডা দিনত। হয় হয়, মজিয়া এখন পকা হ'ব লাগে, তেনেকুৱা। এনেই নতুন ফাৰ্ম এখন কোনোবাই যদি খোলে, হয়, কেনেকুৱা ধৰণৰ সুবিধাবিলাক আচলতে ফাৰ্মখনত থাকিব লাগে? সুবিধা মানে চব প্ৰথমতেতো তলখন পকা হ'ব লাগিব, বাঁহৰ হ'লেও কোনো কথা নাই। হয় হয়, তাৰপৰা সুবিধা পানীটো থাকিব লাগিব, কাৰেণ্টৰ ব্যৱস্থা থাকিব লাগিব। কাৰেণ্টৰ ব্যৱস্থা থাকিব লাগিব, নিশ্চয়। দাদা আপুনি কি দানা ব্যৱহাৰ কৰিছে আপোনাৰ ফাৰ্মত? গডৰেজ কৰি আছে। গডৰেজটো কৰি আছে ন? হয় হয়, দাদা আপুনি দানাৰ ক্ষেত্ৰত ধৰক এজনী গাহৰিয়ে কিমানমান পাৰ ডে দানাটো খাই ধৰক আপোনাৰ? এনেইতো নৰ্মেলি আপুনি ধৰি লওক 1 কুইণ্টেল গাহৰিজনীক একবেলাত 1.5 কেজিমান দিব লাগে। এবেলাত মানে 3 কেজিকৈ পাৰ ডে হৈছে? 3 কেজি, হয়। তাতকৈ কম হ'লে 1 কেজিকৈও চলে। হয় হয়, সিহঁতে ৱেটটো চাই পিনে হ'ব আৰু। ৱেটটো চাই পেলাই হ'ব। আপুনি ফাৰ্মত কি কি দৰৱ মেডিচাইন ব্যৱহাৰ কৰে? মেডিচিন যিমানখিনি লাগে চবেই কৰোঁ, কেলছিয়াম, ভিটামিন, হয় হয় হয়, মিনাৰেল মিক্সাৰ, হয় হয়, তেনেকুৱা আৰু বেলেগটো আৰু তেনেকুৱা সিহঁতৰ দৰকাৰ নহয়। আৰু জ্বৰ উঠিলে ধৰি লওক বিষৰ জ্বৰ, হয় হয়, যিখিনি ইনজেকশ্যন লাগে আৰু, হয় হয়, সেইবিলাকে আৰু। দাদা আৰম্ভণিতে কোনোবা নতুন পালকে গাহৰি ফাৰ্ম এখন আৰম্ভ কৰিব বিচাৰিছে, তেখেতলোকে কি কি ভুল কৰিব নালাগে আচলতে? ভুল মানে প্ৰথমতে চব বিটো চাব লাগিব, মানে কাৰ ক'ৰ পৰা আনিছে কোনে, তাৰ মাকজনী কৰ, বাপেকটো কৰ, লাইনটো মানে প্ৰথমেই লাইনটো বাছি ল'ব লাগে। হয় হয় হয়, মানে ধৰক জাত পাত নাইকিয়া একেটা ব্লিডিং আন ব্লিডিঙৰ পোৱালি ল'লে এইবিলাক ছাকচেছ হ'বলৈ অকণমান দিগদাৰ আছে। দিগদাৰ হ'ব, ঠিকে ঠিকে ঠিকে। মাজতে মোৰ ভুল হৈছিল অলপ চলপ। হয় হয় হয়, সেইকাৰণে এতিয়া মোৰ পৰা পোৱালি নিলে মই কাৰো চবকে কৈ দিওঁ, মানে যদি মতা একেজনী মাক বাপেক হয় এইটো নিব নালাগে, আপুনি বেলেগৰ মতাটো বিচাৰি লওক। হয় হয়, যদি কোনোবাই কয় যে মোক মতাটো বিচাৰিও দিছোঁ। হয় হয়, তেনেকৈ। হয় দাদা, কোনোবাই যদি আপোনাৰ ফাৰ্মৰ পৰা পোৱালি এটা লৈ ঘৰতে পুহোঁ বুলি এটা পোৱালি যদি লৈ যায়, তেতিয়া তেখেতে একচুৱেলি ঘৰুৱা দানা খোৱালে বেছি লাভৱান হ'ব নে কিনা দানাটো ব্যৱহাৰ কৰিলে বেছি লাভৱান? এতিয়া এটাকে ক'ব গ'লে আপুনি এতিয়া কি যদি অকল তেখেতক দানা যদি ফিডটো খুৱায়, ধৰক আমাৰ পৰা খুৱাই যিটো ফিড খুৱাই আছোঁ সেইটো ফিডত 35-40 কিলো ৰাখিব লাগিব। তাৰপৰা লাহে লাহেতো এটা গাহৰি পুহিলে আপুনি কিমান ফিড কিনিব? ঘৰ পেলনীয়া ধৰি লওক চোৱাবাট আছে, তুঁহগুৰি পলিচ যি চব দি দিওঁ মিক্স কৰি। ধৰি লওক যদি আপুনি বেছিকৈ পুহিলে তেতিয়াতো মাকবিলাকতো নহ'ব, তেতিয়া নহ'ব, তেতিয়াতো কিনা এটাতো হ'লে মানে মোৰ মতেতো মই ভাবোঁ মানে 30-35 কেজি হোৱাৰ লগে লগে চব মিক্স কৰি দি দিওঁ লাহে লাহে, কম ভাত পানী অকল ফিডত খুৱাম বুলিতো নহ'ব। কচু পালে কচু দি দিব লাগে, অলপ সময় লাগিব, যিটো 6-7 মাহত হ'ব 1-1.5 মাহ লাগিব আৰু। এইটো কমটি খৰচত তেতিয়া কমটি খৰচতে হ'ব। আমি বহুতত দেখিছোঁ বা বহু লোকে কয় যে 6 মাহতে এটা গাহৰি 2 কুইণ্টেল কৰিব পাৰি বা 70-80 কেজি কৰিব পাৰি, 1.5 কুইণ্টেল কৰিব পাৰি। আচলতে আপোনাৰ মতে এই কথাটো কেনেকুৱা, কিমান সত্যতা আছে ইয়াত? এতিয়া মই ক'ব গ'লে চাওক, যদি মই যিখিনি মই এতিয়া আজি 3 বছৰ 4 বছৰ 3 বছৰ হৈছে মোৰ, বেছিকেইটা অভিজ্ঞতা নাই। হয়, তথাপিও মানে ধৰক যদি আপুনি 12-13 কেজি পোৱালি কিনি আনে, হয় হয়, 1.5 মহীয়া 2 মহীয়া, হয় হয়, তেতিয়া যদি ভাল আপুনি যদি অকল ফিডত থয়, একদম কম মানে 7 মাহটো লাগিব, 7-8 মাহ কুইণ্টেল হ'বলৈ। 1 কুইণ্টেল হ'ব, 7 মাহমান 7 মাহত হৈ যাব মানে। যদি আপুনি 5 কেজি পোৱালিও কিনি আনে কিছুমানে, তেতিয়া সময় লাগিব আৰু কি খুৱাইছে দানা সেইটোতো কথা আছে। হয় হয়, ঠিক আছে, আৰু ফিডৰ ওপৰতো ডিপেণ্ড কৰে। আমাৰ চেনেলৰ যোগেদি যদি কোনোবা ব্যক্তিয়ে গাহৰি পোৱালি আপোনাৰ ইয়ালৈ নিবলৈ আহে বা বিচাৰে, তেখেতলোকক কিবা ডিছকাউণ্ট দিয়াৰ ব্যৱস্থা থাকিব পাৰে নেকি? ডিছকাউণ্ট মানে আপোনাক থৈ আহক, কথা পাতক, চাম কিয় নিদিম। নিশ্চয় কিবা এটা থাকিব। ঠিক আছে দাদা, আপোনাৰ ফাৰ্মখনত কিমানটামান কোঠা আছে? কোঠা মোৰ এফালে 11, এফালে 6, 17, 33টামান হ'ব লাগে। 33টামান আছে ন?
আপোনাৰ প্ৰতিটো কোঠাতে কিমানটাকৈ গাহৰি ৰাখে এটা কোঠাত? মোৰ এটা কোঠাত চব চিংগুল আছে, এটা আছে। হয় হয়। যদি সৰু 25-30 কেজি তাৰ ইটো ৰুমত সোমাই আছে 5টা। হয় হয়। মানে বাকী সেইবিলাক ডাঙৰ ডাঙৰ ৰুম আছে, পোৱালি 8টা 10টাকৈ আছে তেনেকৈ। বাকী এইবিলাক চব চিংগুল। এনেই আপোনাৰ কোনোবাই যদি নতুন পালকে কোঠাবিলাক বনাব বিচাৰে, ৰুমবিলাক যদি বনাব বিচাৰে, এইটো কিমান স্কোৱাৰ ফুট হ'লে বেছি ভাল হয়? মোৰতো এতিয়া মোৰ চব বেলেগ বেলেগ চাইজ আছে। সেইবিলাক আছে 6.5 আৰু 14। হয় হয়। এইখিনি আছে 6.5, 14। হয় হয়। সেইবিলাক আছে পঠালৈকে আছে। হয় হয়। এনেকৈ মানে চাইজটো নিজে চাই ল'ব লাগে আৰু যদি পোৱালি দিয়াম বুলি ভাবে 7-15 মান হ'লে আহল বহল ভাল হয়। হয় হয়। এনেকুৱা বৰ সৰু কৰিলেও ঠেক মেক ঘূৰিব নোৱাৰে। দাদা আৰুতো বহুত ফাৰ্ম আছে, ধৰক ছাগলী ফাৰ্ম হওক, ব্ৰইলাৰ ফাৰ্ম, লোকেল কুকুৰা, হাঁহ বা আৰু অন্যান্য বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্যও আছে। ধৰক আপুনি এই গাহৰি ফাৰ্মখন কিয় বাছি ল'লে? মোৰ বেলেগ তেনেকুৱা সৰু সুৰা ব্যৱসায় আছে, মানে বেলেগ ব্যৱসায় কৰে, সৰু গাড়ী চলি আছে। হয় হয়। এনেকুৱা অলপমান বেলেগ কিবা কিবি কামো আছে। হয় হয়। আৰু গাহৰি বুলিয়ে নহয়, আচ্ছা আচ্ছা। মই সৰু পৰাই গাহৰি মই পুহোৱে মানে। হয় হয় হয়। সৰু মানে ধৰি লওক 6-7 মান বা তেতিয়া ঘৰত থাকেই এজনী দুজনী। হয় হয় হয়। তাৰপৰা এনেকুৱা এইটো তেতিয়া নাছিলে আমাৰ ইয়াত, আছিলে যদি নাজানো, চিনাকি নাই। আমাৰ লোকেলবিলাকে পুহোঁ। তাৰপৰাই খবৰ চবৰ লগাই তেনেকৈ আনিলোঁ আৰু। দাদা আপোনাৰ ফাৰ্মত বৰ্তমান কি প্ৰজাতিৰ গাহৰি আছে? মোৰ এতিয়া বৰ্তমান য়ৰ্কশ্বায়াৰ আছে, য়ৰ্কশ্বায়াৰৰ লগত ক্ৰছ দি পিনে ডিউৰকৰ। হয় হয়। F1 F1 কম আছে, এতিয়া বৰ্তমান পোৱালি হৈছেহে F1ৰ। হয় হয়। চব মোৰ য়ৰ্কশ্বায়াৰ আছে। দাদা আপুনি এই ফাৰ্মখন কৰাৰ আগতে ক'ৰবাত চৰকাৰীভাৱে প্ৰশিক্ষণ বা অন্যান্য কিবা ক'ৰবাত ল'বলগীয়া হৈছিল? নাই, লোৱা নাই তেনেকৈ, নিজে নিজে আৰু নিজে দেখি মানে চাই হয় হয়। ইটো সিটো চাই তেনেকৈ। আপুনি চৰকাৰৰ পৰা বা বেংকৰ পৰা লোনৰ চোনৰ সুবিধা কৰি লৈছে নেকি ফাৰ্ম? মই প্ৰথমটো নাই, মই তাৰপাছত 2 বছৰৰ পিছত মোৰ লোন এটা লৈছোঁ মই। হয় হয়। দাদা এই ফাৰ্মখন কৰোঁতে আপোনাৰ কিবা অসুবিধাৰ বা কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি আপুনি? এতিয়ালৈকেতো হোৱা নাই, ভগৱানৰ আশীৰ্বাদত। হয় হয় হয়। এতিয়া বৰ্তমান ঠিকে চলি আছে। ধন্যবাদ দাদা, আপুনি ইমান ব্যস্ততাৰ মাজত আমাক সময়কণ দিলে আমাৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিবৰ কাৰণে। নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, খুব সুকলমে থাকক আপুনি, আপোনাৰ ফাৰ্মখনো ভালে কুশলে থাকক আৰু অলপ উন্নতি কৰক। ধন্যবাদ দাদা। হয়, আপোনাৰো ধন্যবাদ।